বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্ট আছাম আছাম টেট কোৱালিফাইড প্ৰাৰ্থীসকলে বিভিন্নজনে প্ৰশ্ন কৰি আছে যে এটা খবৰ ওলাইছে আছাম টেট কোৱালিফাইড যিসকল প্ৰাৰ্থী আছে সেইসকল প্ৰাৰ্থীয়ে চাকৰি পাব নেকি আৰু কিয় এতিয়ালৈকে প্ৰকাশ কৰা হোৱা নাই এ ডি আৰ ই অতিৰিক্ত তালিকাৰ অফিচিয়েল জাননী আৰু এ ডি আৰত এহেজাৰনে আঠশ পঁয়ত্ৰিছ নে তিনিশজন নিযুক্তি দিয়া হ'ব আৰু কি ভিত্তিত এই তিনিশজনৰ কথা কৈ থকা হৈছে আৰু ক'ত ক'ত সম্ভাব্য কিমান পথ থাকিব যদি তিনিশজন প্ৰকৃততে সত্য হয় কথাটো আৰু ফলাফলসমূহ আপোনালোকে ক'ত চাব পাৰিব এই আটাইবিলাক দিশ এই ভিডিঅ'টোত আলোচনা কৰা হ'ব প্ৰথমতে যিটো কথা ওলাই আছে যে যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে দুহেজাৰ ঊনৈছতে হওক বা একৈছ চনতে হওক অসম চৰকাৰত টেট কোৱালিফাইড কৰি থৈছে বা দুহেজাৰ এঘাৰ চনত যেতিয়া হৈছিলে এই সকলো ধৰণৰ অসম চৰকাৰে অনুষ্ঠিত কৰা টেট কোৱালিফাইড প্ৰাৰ্থীসকলক চাকৰি দিয়া হ'ব নেকি এই সন্দৰ্ভত মুখ্যমন্ত্ৰী মহোদয়ক ইতিমধ্যে এটা দলে সাক্ষাৎ কৰিছে আৰু সেই দলটো আছিল আছাম টেট কোৱালিফাইড দল গতিকে তেওঁলোকে মুখ্যমন্ত্ৰী মহোদয়ক যি আমাৰ আগৰ পৰ্যায়ত অসম টেট কোৱালিফাইড প্ৰাৰ্থীসকলক সকলোকে চাকৰি দিয়া হৈছিলে দুহেজাৰ এঘাৰ চনত তেনেকৈ আসাম টেট কোৱালিফাইড প্ৰাৰ্থীসকলক ষ্টেট পুল বা কণ্ট্ৰেকচুৱেল মাধ্যমত যিহেতু আপোনালোকে জানে যে সৰ্বশিক্ষা অভিযানৰ আণ্ডাৰত যথেষ্ট পষ্ট এতিয়াও খালী আছে গতিকে তেনেকুৱাকৈ হ'লেও তেওঁলোকক চাকৰি দিবলৈ অনুৰোধ জনাইছে আৰু এই কথাখিনি মুখ্যমন্ত্ৰী মহোদয়ে সেই দলটোক অগ্ৰাহ্য কৰি পঠোৱা নাই আশ্বাস দিছে গতিকে আপোনালোক সকলোৱে অলপ হ'লেও আশা কৰি থাকিব পাৰে যদি চৰকাৰে উপযুক্ত বিবেচনা কৰে তেন্তে আসাম টেট কোৱালিফাইড প্ৰাৰ্থীসকলে সকলো প্ৰাৰ্থীয়ে কিন্তু ষ্টেট পুলত চাকৰি পাবলৈ সক্ষম হ'ব এই কথাটো হ'বনে নহয় নিৰ্ভৰ কৰিব চৰকাৰৰ ওপৰত কিন্তু এটা দলে সাক্ষাৎ যে কৰিলে মুখ্যমন্ত্ৰী মহোদয়ক এই তথ্যখিনি সঁচা আৰু মুখ্যমন্ত্ৰী মহোদয়ে এই কথাখিনি কিমান গুৰুত্ব সহকাৰে লয় তাৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে আপোনালোকে এটা আশা কৰি থাকিব পাৰে কনফাৰ্ম নিউজ নহয় সকলোৱে পাব বুলি যিহেতু বহুতে সুধি আছিলে সেইবাবে প্ৰথমতে এইখিনি কথা জনালোঁ দ্বিতীয়তে কালি যি কেইটামান নিউজ চেনেলেই হওক নতুবা কেইগৰাকীমান জ্যেষ্ঠ সাংবাদিকেই হওক এডিয়াৰি এডিশ্যনেল লিষ্টৰ সন্দৰ্ভত যেনেধৰণে তেওঁলোকে মন্তব্য কৰিছে বা টুইটাৰত টুইট কৰিছে তিনিশগৰাকী প্ৰাৰ্থীক নিযুক্তি দিয়া হ'ব বুলি এতিয়া কথাটো হ'ল চৰকাৰে এতিয়ালৈকে কিন্তু দুটাই মন্তব্য দি ৰাখিছে এবাৰ ক'লে আঠশ পঁয়ত্ৰিছগৰাকী দিয়া হ'ব এখন কেবিনেট বৈঠকত আৰু সংবাদ মাধ্যমসমূহে প্ৰশ্ন কৰোঁতে ক'লে এহেজাৰৰ ওচৰা ওচৰি থাকিব প্ৰথমতে আমি চাই লওঁ কেতিয়া কেতিয়া মুখ্যমন্ত্ৰী মহোদয়ে এডিশ্যনেল লিষ্ট সন্দৰ্ভত মন্তব্য কৰিছিল আৰু কথাবিলাক কিমান সলনি হৈ গৈ আছে এই কথাখিনি আপোনালোকে তেতিয়া বুজি পাব প্ৰথম অৱস্থাৰ পৰা কি বুলি কৈছিল এতিয়া কি বুলি কৈছে সকলো কথা আপোনালোকে যদি বিশ্লেষণ কৰি চায় তেতিয়া আপোনালোকে গম পাব যে কথাবিলাক কিমান সলনি হৈ আছে গতিকে মই প্ৰথমৰ পৰা আপোনালোকক দেখাওঁ ইয়াৰ ভিতৰত ক্লাছ থ্ৰী আৰু ক্লাছ ফ'ৰত এখন ফাৰ্ডাৰ মেৰিট লিষ্ট ওলাব যিটো আমাৰ ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট ব'ৰ্ডে আমাৰ পৰীক্ষা পাতিছিলে ক্লাছ থ্ৰীত এশ আঠান্নব্বৈটা এখন এডিশ্যনেল লিষ্ট ওলাব আমি ৱেটলিষ্ট শব্দটো কোৱা নাই এডিশ্যনেল লিষ্ট এখন ওলাব আৰু ক্লাছ ফ'ৰত ছশ সাতত্ৰিছগৰাকী কেণ্ডিডেটৰ এখন এডিশ্যনেল লিষ্ট ওলাব জুলাই মাহত তাৰ কাৰণটো হ'ল যে এখেতসকলেও কাট অফ নম্বৰ একে পাইছে কিন্তু যেতিয়া পষ্ট কম থাকে আৰু কাট অফ নম্বৰ একে হয় তেতিয়া নিয়মটো হয় যে যাৰ ডেট অফ বাৰ্থ আগত তেওঁলোকে চাকৰি পায় আৰু ডেট অফ বাৰ্থ পিছৰখিনিয়ে চাকৰি নাপায় কিন্তু আমাৰ লগত যিহেতু কিছু প'ষ্ট থাকি যাব সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ যে ছেম কাট অফত যিহেতু এজনে পালে এজনে পোৱা নাই অনলি ফৰ ডেট অফ বাৰ্থ গতিকে আমি এডিশ্যনেল লিষ্ট এখন গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰত দিম য'ত নেকি হাণ্ড্ৰেড নাইণ্টি এইট গ্ৰেড থ্ৰীত আৰু গ্ৰেড ফ'ৰত ছশ সাতত্ৰিশগৰাকী অৰ্থাৎ আনাদাৰ আঠশ পঁয়ত্ৰিশগৰাকীয়ে চাকৰি জুলাই মাহত গতিকে মুখ্যমন্ত্ৰী মহোদয়ে কি বুলি ক'লে এশ আঠানব্বৈ গৰাকী থাৰ্ড গ্ৰেড থাকিব আৰু ছশ সাতত্ৰিশগৰাকী ফ'ৰ্থ গ্ৰেড ট'টেল আঠশ পঁয়ত্ৰিছগৰাকী আৰু জুলাই মাহত জুলাই মাহ বাদ দিলোঁ বাৰু আগষ্ট মাহত তেওঁ ক'লে আগষ্ট মাহত দিয়া হ'ব দ্বিতীয় পৰ্যায়ত তেখেতে কি বুলি কৈছিল চাই লওঁ দ্বিতীয় মন্তব্যটো কৰিছিল সাত আগষ্ট তাৰিখে সেইটো দিয়া হ'ব লাষ্ট যিটো এপইণ্টমেণ্ট আছে এহেজাৰৰ সেই এপইণ্টমেণ্টটো হোৱাৰ পিছতে ফাইনেল পিকচাৰখন ওলাব যে কিমানে পালে আৰু নাপালে যিহেতু এতিয়াও আৰু এহেজাৰ নিযুক্তি হ'ব অহা দহ পোন্ধৰ দিনৰ ভিতৰত যেতিয়া ফাইনেল নিযুক্তি হৈ যাব যে এওঁলোকে পালে এওঁলোকে নাপালে দ্বিতীয়তে কথা আৰু এটা বহুত প্ৰাৰ্থীয়ে মোক কৈছে যে ছাৰ টকাটো ঘূৰাই নিদিব ঘূৰাই দিলেতো চি এছ চি অপাৰেটৰবিলাকে পাই যাব আমি নাপাওঁ সেই সমস্যা এটাও আছে সেইকাৰণে আমি আৰু এটা কৰিব পাৰোঁ যে অহাবাৰ পৰীক্ষা হ'লে এখেতসকলক বিনা ফিজ আমি এপইণ্ট পৰীক্ষাত মানে পৰীক্ষা দিয়াৰ সুবিধা দিব পাৰোঁ কাৰণ বহুত প্ৰাৰ্থীয়ে মোক হোৱাটছআপত জনাইছে যে ছাৰ আমিতো চি এছ চি অপাৰেটৰ পৰাহে দিছিলোঁ আৰু আমিও দেখিছোঁ এটা এটা নম্বৰৰ পৰা দুশ দুশটা কেণ্ডিডেটে পৰীক্ষাৰ পইচা দিছে গতিকে টকাটো ঘূৰাই দিয়াৰ লগে লগে পইচাটোতো চি এছ চি অপাৰেটৰবিলাকৰ হাতত গুচি যাব সেইকাৰণে যোগ্যজনে কেনেকৈ পায় তাকো চাওক গতিকে মুখ্যমন্ত্ৰীয়ে দ্বিতীয়টো মন্তব্য শুনিলে তেখেতে ক'লে এহেজাৰগৰাকী প্ৰাৰ্থীক দিয়া হ'ব তেতিয়া ওলাই পৰিব কিমান থাকি গ'ল ক্লিয়াৰ পিকচাৰ এখন পাম বুলি ক'লে তেখেতে দহ পোন্ধৰ দিন মানে বাইছ আগষ্ট তাৰিখে পোন্ধৰ দিন হৈ গ'ল কিন্তু তাৰপিছত মুখ্যমন্ত্ৰী মহোদয়ে এডিশ্যনেল লিষ্ট সন্দৰ্ভত কোনো ধৰণৰ স্থিতি স্পষ্ট কৰা নাই আৰু এই সন্দৰ্ভত স্থিতি স্পষ্ট কৰিছে জ্যেষ্ঠ সাংবাদিক অতনু ভূঞা ডাঙৰীয়াই গতিকে মুখ্যমন্ত্ৰী মহোদয়লৈ এটা অনুৰোধ ইমান দিন হৈ গ'ল কাৰণ তেওঁ যিখিনি মন্তব্য কৰিছিলে খুব সঘনাই সলনি হৈ আছে গতিকে এনেকুৱা যদি মন্তব্য কিছুমান হৈ থাকে আৰু বেলেগ যদি চৰকাৰৰ অংশীদাৰ নোহোৱা মানুহে যদি মন্তব্য দি থাকে আৰু বাস্তৱিকতে যদি তেখেতৰ কথা সত্য হয় যিগৰাকী অতনু ভূঞা ডাঙৰীয়াই টুইট কৰিছে তেন্তে আপোনাৰ কথাৰ কি ভেলু থাকিব আপুনি এবাৰ ক'লে আঠশ পঁয়ত্ৰিছ তাৰপিছত বহাই দিলে এহেজাৰ সকলো প্ৰাৰ্থীয়ে আশা কৰি আছে কিন্তু এতিয়া এগৰাকী জ্যেষ্ঠ সাংবাদিকে কৈ দিলে তিনিশ এতিয়া এখেতে তিনিশ কি ভিত্তিত ক'লে মই আপোনালোকক জনাওঁ অলপ দিনৰ আগত কি হৈছিলে লেটাৰ দিছিলে কিছুমান ডিপাৰ্টমেণ্টক আৰু সেই লেটাৰত যিমান পষ্ট আছে বুলি উল্লেখ কৰিছিলে কিমান পষ্ট খালী আছে সেই কথাবিলাক জনাই যি লেটাৰ দিছিলে তাত প্ৰায় ওচৰা ওচৰি তিনিশগৰাকী প্ৰাৰ্থী খালী দেখুওৱা হৈছিলে গতিকে প্ৰশ্ন হয় অতনু ভূঞা ডাঙৰীয়াই সেই লেটাৰৰ ভিত্তিত এনেকুৱা ধৰণৰ টুইট কৰিছে নেকি নতুবা চৰকাৰে প্ৰকৃততে তিনিশ প্ৰাৰ্থীক দিবলৈ উঠি পৰি লাগিছে নেকি এই কথাখিনি আমি এতিয়ালৈকে স্পষ্ট নহয় কিন্তু এটা কথা আমি জানো এখন লেটাৰ আহিছিলে আৰু লেটাৰত তিনিশগৰাকী ওচৰা ওচৰি প্ৰাৰ্থীক বিচৰা হৈছিলে গতিকে সেই তথ্যৰ ভিত্তিত যদি কৈ আছে যে তিনিশগৰাকী দিয়া হ'ব তেন্তে চৰকাৰেও সেইটো স্থিতি স্পষ্ট কৰা উচিত আমাৰ পৰিসংখ্যা কমোৱা হৈছে হ্ৰাস কৰা হৈছে কিয় হ্ৰাস কৰা হ'ল সেইখিনিও কিন্তু স্থিতি স্পষ্ট কৰিব লাগিব কাৰণ যেতিয়া আপোনালোকে গম পায় নিযুক্তি হৈ গৈছিলে অৰ্থাৎ নিযুক্তি পত্ৰ ইছ্যু হৈ গৈছিলে তাৰ পিছত কিন্তু এই কেবিনেট বৈঠকখন দিছিলে আৰু তাৰ পিছত যিখন সংবাদমেল অনুষ্ঠিত কৰিছে সাংবাদিকসকলক কৈছে এইবিলাক নিযুক্তি হৈ যোৱাৰ পিছত এটা যেতিয়া চৰকাৰে পৰিসংখ্যা লাভ কৰিছে যে কিমান থাকি গ'ল পষ্ট তাৰ পিছত উল্লেখ কৰিছে মুখ্যমন্ত্ৰী মহোদয়ে গতিকে প্ৰকৃততে যে এহেজাৰ ওচৰা ওচৰি প্ৰাৰ্থীয়ে কাঠ অফ সমান সমান নম্বৰ লাভ কৰিছিলে সেই কথাটো সত্য হয় কাৰণ মুখ্যমন্ত্ৰী মহোদয়ে এনেই ক'ব নোৱাৰে কিন্তু এতিয়া কিয় তাক তিনিশলৈ হ্ৰাস কৰা হ'ল মুখ্যমন্ত্ৰী মহোদয়লৈ আমি সজোৰে অনুৰোধ কৰিছোঁ আৰু আমি দাবী জনাইছোঁ মুখ্যমন্ত্ৰী মহোদয়ে বহুত কামটো নকৰিলে তেওঁ যিবিলাক স্কিল টেষ্ট আছিলে তাৰ নম্বৰ নেদেখুৱালে কাষ্ট কেটেগৰী ৱাইজ কিমান কাট অফ গ'ল কিমান প্ৰাৰ্থীয়ে লাষ্ট কাট অফ কিমান গ'ল সেইখিনি কথা নেদেখুৱালে আৰু সকলোৰে মাৰ্কছ শ্ব' কৰাৰ এটা ব্যৱস্থা কৰিব লাগিছিলে যিসকলে কোৱালিফাইড নকৰিলেও তেওঁলোকে কিমান নম্বৰৰ বাবে নকৰিলে এই কথাখিনি যাতে জানিব পাৰে তেনেকুৱাতো নকৰিলেই কিন্তু এনেকুৱা যদি বেমেজালি কৰি থাকে কথাবিলাক যদি সঘনাই সলাই থাকে এমাহৰ পিছত এটা আকৌ এমাহৰ পিছত এটা এনেকুৱা যদি হৈ থাকে তেনেহ'লে আহিব লগা নিযুক্তিসমূহত প্ৰাৰ্থীসকলে ভাৰসাম্য নেহেৰুৱাবনে তেওঁলোকে কি বিশ্বাসত আৰু কি ভিত্তিত তেওঁলোকে জোৰদাৰ প্ৰিপেৰেশ্যন কৰিব আহিব লগা নিযুক্তিসমূহত গতিকে এইটো এটা অতি ডাঙৰ প্ৰশ্ন মুখ্যমন্ত্ৰী মহোদয়ে তেওঁৰ স্থিতি স্পষ্ট কৰক আমি এই ভিডিঅ'টোৰ জৰিয়তে আহ্বান জনাম এতিয়া আপোনালোকক জনাওঁ যে যি তিনিশগৰাকী প্ৰাৰ্থী কৈ থকা হৈছে নিযুক্তি দিব চৌবিছ ঘণ্টা এতিয়ালৈকেতো বাৰ ঘণ্টা হ'ল কোনো ধৰণৰ অফিচিয়েল ন'টিছ আমি এতিয়ালৈকে লাভ নাই কৰা আমি মৌখিকভাৱে গম পোৱা অনুসৰি গ্ৰেড থ্ৰী এইচ এছ লেভেলত প্ৰায় পঞ্চাছটা পদ আছে বুলি এখন চিঠিত উল্লেখ কৰিছে গ্ৰেড থ্ৰী উইডাউট কম্পিউটাৰত তেইছটা পদ আছে বুলি যি যিখিনি বেচেল অনলি বেচেলৰ ডিগ্ৰী পদ আৰু গ্ৰেড থ্ৰী উইথ কম্পিউটাৰ মানে বেচেলৰ ডিগ্ৰীৰ যিখিনি প'ষ্ট আছিলে তাত ষাঠিটা পদ আছে বুলি আৰু গ্ৰেড ফ'ৰত এশ বিয়াল্লিছটা পদৰ বাবে চিঠি দিয়া হৈছিলে গতিকে এইবিলাক যদি আপোনালোকে যোগ কৰি চাই প্ৰায় তিনিশৰ ওচৰা ওচৰি হ'ব আৰু বেলেগো ক'ৰবাত ক'ৰবাত ৰিজাৰ্ভেশ্যন প'ষ্ট থাকিব গতিকে এনেকুৱা ধৰণৰ যদি প্ৰকৃতাৰ্থত তথ্য বিচাৰি এইখিনি পষ্ট ফিল আপৰ বাবে প্ৰাৰ্থী বিচাৰি ডিপাৰ্টমেণ্টসমূহক অফিচিয়েল চিঠি দিয়া হৈছিল যিটো কনফিডেঞ্চিয়েল হয় এই কথাখিনিৰ ভিত্তিতেই যদি অতনু ভূঞা ডাঙৰীয়াই কৈছে তেখেতে মুখ্যমন্ত্ৰী মহোদয়ে মন্তব্য দিয়ালৈ ৰ'ব লাগিছিল কাৰণ এনেকুৱা ধৰণৰ তথ্যসমূহ এতিয়া যিহেতু সকলো এটা ৱেইটিঙত আছে ৱেইট কৰি আছে আৰু মুখ্যমন্ত্ৰী মহোদয় বা চৰকাৰৰ তৰফৰ পৰা এতিয়ালৈকে যিহেতু আঠশ পঁয়ত্ৰিছ বা এহেজাৰ বুলিহে কৈ থকা হৈছে আৰু এইটো এটা ডিচিশ্যন চেঞ্জ হৈছে গতিকে প্ৰকৃতাৰ্থত তিনিশজন প্ৰাৰ্থী যদি হ'বলৈ হয় তেওঁ কোৱাৰ দৰে সাংবাদিকগৰাকীয়ে কোৱাৰ দৰে তেনেহ'লে চৰকাৰে প্ৰাৰ্থীসকলৰ ওচৰত জবাবদিহি হ'ব লাগিব তেওঁলোকে কিয় এনেকুৱা কৰিলে এই কথাখিনিৰ স্থিতি স্পষ্ট কৰাটো অতি প্ৰয়োজনীয় হৈ পৰিছে আৰু যিখিনি কথা আমি আপোনালোকক জনাই আছোঁ অতনু ভূঞা ডাঙৰীয়াই কথাই হওক বা ক'ত কিমান প'ষ্ট থাকিব কথাই হওক এইবিলাক হৈছে মুখ্যমন্ত্ৰী মহোদয়ে বা অফিচিয়েল ন'টিছ নোলোৱালৈকে আন অফিচিয়েল কথা গতিকে আশা ৰাখিছোঁ অফিচিয়েল যিবিলাক ন'টিছ আহিব বা খবৰ আহিব সেইবিলাক প্ৰাৰ্থীসকলৰ সপক্ষে আহক যদি বিপক্ষে আহে জানিম চৰকাৰৰ কথাৰ কোনো ভেলু নাই চৰকাৰৰ এই এডিশ্যনেল লিষ্টৰ নিযুক্তিৰ ভেকু ভাওনাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দিয়া মন্তব্যসমূহ কেৱল কথাৰ ফুলজাৰি আছিল এই কথা আমি বিশ্বাস কৰিবলৈ বাধ্য হ'ম যদি এনেকুৱা প্ৰকৃতাৰ্থত হৈ আছে কিয়নো অসমৰ এগৰাকী মুৰববীৰ যিগৰাকীয়ে চৰকাৰখন পৰিচালনা কৰি আছে প্ৰতিমাহে এটা এটা বেলেগ মন্তব্য দিয়াটো মুঠেই এইটো তেখেতৰ মুখত শোভা নাপায় আৰু ইমান কম নিযুক্তি দিলে আপোনালোকে যদি ৰিজাৰ্ভেশ্যনত ভাগ কৰি পেলাই ওমেন ৰিজাৰ্ভেশ্যন অ' বি চি এছ চি এছ টি এনেকৈ যদি ভাগ কৰি পেলাই পি এইচ ই ডব্লিউ এছ এইবিলাক যদি ভাগ কৰি পেলাই কিন্তু প্ৰাৰ্থী নিশ্চয় কম নিযুক্তি হ'ব এইটো এটা অতি বেয়া খবৰ এতিয়া যদি কেনেবাকৈ ৰিজাল্ট দিয়ে যেতিয়াই নিদিয়ক লাগে ক'ত দিব বহুতে সুধি আছে যে ৰিজাল্টসমূহ আমি ক'ত চাব পাৰিম এতিয়ালৈকে মই চাইছিলোঁ ইয়াত ৰিজাল্টসমূহ কোনো ধৰণৰ আপডেট নাই আগৰ আপোনালোকৰ যদি কোৱালিফাইড নাই কৰা নট কোৱালিফাইডে আহি থাকিব আপোনালোকে যিটো আছাম ষ্টেট প'ৰ্টেল আছে তাত আপোনালোকে চাব পাৰিব ইয়াত যিটো দেখিছে আৰু আপোনালোকে ছেবা ৱেবছাইটতো আপোনালোকে গৈ তাৰ পৰাও লিংকৰ জৰিয়তে আপোনালোকে নিজৰ ফলাফলসমূহ চাব পাৰিব আৰু এই লিংকটো মই ডেছক্ৰিপশ্যনত দি থ'ম আপোনালোকে নিজৰ মেম'ত বা আপোনালোকৰ নোট পেডত ছেভ কৰি ৰাখিব আৰু অধিক তথ্য পাই থাকিবৰ বাবে আমাৰ চেনেলটো নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ